হেল্ল' মাই দিয়াৰ ফ্ৰেণ্ড ৱেলকাম টু স্কাৰেমি এণ্ড ৱেলকাম টু মাই ক্লাছ সকলোকে আদৰণি জনাইছো আমাৰ ইউটিউব ক্লাছলৈকে আৰু আজি আমি কি আলোচনা কৰিম আজি আমি যে যে লাষ্ট ছানডে' যে আমাৰ হৈ গ'ল ডি এইচ এছ আমাৰ হেল্থৰ মেথছৰ পেপাৰৰ ডিটেইল আমি ডিছকাশ্যন কৰিম কি কুৱেশ্যন আহিছে কেনেকুৱা কুৱেশ্যন আহিছে ইজি আহিছেনে টান আহিছেনে আমি পাৰিছোনে পৰা নাই যদি কিয় পৰা নাই আৰু কেনেকুৱা কেনেকুৱা কুৱেশ্যন আমাৰ নেক্সট এক্সামত আহিব পাৰে এ ডি আৰৰ এক্সামত আৰু আমাৰ ফিফ্থ জুনত আৰু আমাৰ হেল্থৰ এক্সাম আছে ত' কেনেকুৱা কুৱেশ্যনছ আমাৰ আহিব পাৰে ত' তেনেকুৱা আমি অলপ ডিছকাশ্যন কৰিম জাষ্ট ডিচকাশ্যন অ'কে চ' এতিয়া পঢ়া হ'ব সহজ উইথস কোৱাডেমি অকে কুৱেশ্যন নম্বৰ ওৱান এইটো আমাৰ কুৱেশ্যন নম্বৰ ওৱান আছিলে মেটছৰ পেপাৰৰ অ'কে কুৱেশ্যন নম্বৰ ওৱানত আমাৰ কি আছিলে হোৱাট ইজ দ্য নাম্বাৰ হুজ টুৱেলভ ইন টু ওৱান বাই টু পাৰ্চেণ্ট ইজ ছিক্সটি ফ'ৰ পইণ্ট ফাইভ কোনটো সংখ্যাৰ টুৱেলভ ওৱান বাই টু পাৰ্চেণ্ট হয় ছিক্সটি ফ'ৰ পইণ্ট ফাইভ এইটো কুৱেশ্যন আছিলে ইয়াতে চাৰিটা অপশ্যন দিছিলে আমি যিসকলে এক্সাম দিছোঁ তোমালোকেতো পাইছাই কুৱেশ্যনছ আৰু যিসকলে এক্সাম দিয়া নাই ফিউচাৰৰ নেক্সট এক্সামৰ কাৰণে এনেকুৱা ধৰণৰ কুৱেশ্যনছবোৰ অলপ ৰিভিশ্যন হিচাপে আজি আমি ক্লাছটোত আলোচনা কৰিম অকে চোৱা কোনটো সংখ্যা টুৱেলভ ওৱান বাই টু পাৰ্চেণ্ট ইমান হয় চ' এটা সংখ্যা ল'লোঁ আমি এক্স অ'কে এটা সংখ্যা আমি এক্স ল'লোঁ এক্সৰ টুৱেলভ ইন টু ওৱান বাই টু পাৰ্চেণ্ট টুৱেলভ ওৱান বাই টু পাৰ্চেণ্ট ইজ ইকুৱেল টু ছিক্সটি ফ'ৰ পইণ্ট ফাইভ অ'কে চ' এনেকুৱা কুৱেশ্যনছ মই লাইভ ক্লাছত কৰাইছোঁ তোমালোকে যদি মোৰ লাইভ ক্লাছ কৰি আছিলা আৰু মই কৈছিলোঁ নহয় মোৰ কুৱেশ্যনছবোৰ কমন আহিবই এক্সামত চ' এনেকুৱা ধৰণৰ কুৱেশ্যন আমি কৰিছোঁ আৰু নাম্বাৰছবোৰ অলপ চে বদলাই দিব পাৰে চেইঞ্জ কৰি দিব পাৰে কিন্তু কুৱেশ্যনটো এইটোৱেই হয় চ' কমন কুৱেশ্যন পাইছা মোৰ কুৱেশ্য লাইভ ক্লাছৰ পৰা ঠিক আছে চোৱা টুৱেলভ ইণ্টু ওৱান বাই টু পাৰ্চেণ্ট আৰু মই অলৰেডি শিকাইছিলোঁ ফ্ৰেকশ্যন নাম্বাৰ কেনেকৈ পাৰ্চেণ্টেজৰ পৰা আমি কনভাৰ্ট কৰোঁ কেনেকৈ আমি ফ্ৰেকশ্যনত নিওঁ এটা পাৰ্চেণ্টেজ নাম্বাৰৰ পৰা সেইবোৰ মই অলৰেডি শিকাইছোঁ কনচেপ্টৰ ক্লাছত চ' এতিয়া আমি এক্স ইন টু টুৱেলভ ওৱান বাই টু মানে কি হ'ল আমি এই নম্বৰটোৱে কৰিছোঁ টুৱেলভ ওৱান বাই টু পাৰ্চেণ্টটো আমি কৰিছোঁ টুৱেলভ টু যে টুৱেণ্টি ফ'ৰ প্লাছ ওৱান টুৱেণ্টি ফাইভ আৰু পাৰ্চেণ্ট মই কি কৈছিলোঁ পাৰ্চেণ্ট মানে হাণ্ড্ৰেড এটা ডিভাইড হৈ যাব চ' ইয়াতে হাণ্ড্ৰেড টু ডিভাইড হৈ গ'লে আমাৰ কি হৈ যাব টু হাণ্ড্ৰেড চ' ইয়াতে ছিক্সটি ফ'ৰ পইণ্ট ফাইভ আছে ঠিক আছে এতিয়া এক্স ইন টু আমাৰ টুৱেণ্টি ফাইভ বাই টু হাণ্ড্ৰেড হ'ল টু হাণ্ড্ৰেড ইজ ইকুৱেল টু ছিক্সটি ফ'ৰ পইণ্ট ফাইভ এতিয়া আমি এক্সৰ ভেলু ফাইন কৰিব লাগে এক্স এজ ইকুৱ টু ছিক্সটি ফ'ৰ পইণ্ট ফাইভ ইন টু আমাৰ মাল্টিপ্লাই হৈ আছে এইফালে আহিলে ডিভাইড এইটো ডিভি নাম্বাৰটো ডিভাইড হৈ যাব আৰু যদি ডিভাইড হৈ যায় তেতিয়া চেইঞ্জ হৈ যাব নিউমাৰ্টাৰটো ডিন'মেণ্টাৰ আহিব ডিন'মেণ্টাৰটো নিউমাৰ্টাৰ আহিব মানে হৰ টো লবত যাব লব টু হৰত যাব চেঞ্জ হৈ যাব চ' টু হাণ্ড্ৰেডটোৰ ওপৰত যাব আৰু টুৱেণ্টি ফাইভটো তলত আহিব ঠিক আছে এতিয়া চোৱা এইটো ছিক্সটি ফ'ৰ পইণ্ট ফাইভ আছে আমি কেঞ্চেলেশ্যন কৰিম পাঁচ পাঁচ গুণ পঁচিছ অ'কে পাঁচ এগুণ পাঁচ পাঁচ দুগুণ দহ চৈধ্য পাঁচ ন গুণ পঞ্চল্লিছ টুৱেলভ পইণ্ট নাইন হ'ল আমাৰ এতিয়া যদি মাল্টিপ্লাই কৰোঁ এইটোক এইটো যদি মাল্টিপ্লাই কৰা ফাইভেদি আৰু আমাৰ এইটো কেনচেল নাযায় ঠিক আছে এতিয়া আমি এইটো মাল্টিপ্লাই কৰোঁ আমি ফাইভেদি এইটো কাটো পাঁচ চাৰি গুণ বিছ শূন্য ত' এইখিনি গ'ল এই দুটা মাল্টিপ্লাই কৰিলে ওৱান টুৱেণ্টি নাইন ইন্টু ফ'ৰ যদি মাল্টিপ্লাই কৰা মাল্টিপ্লিকেশ্যনবোৰ তোমালোকে ফটাফট কৰিব পাৰিব লাগিব ইমান মাল্টিপ্লাই টাইম লগালে আমাৰ একজামত কুৱেশ্যনছটো কমপ্লিট নহ'ব ন চাৰিগুণ ছয় ঊনত্ৰিছ ছয় তিনি থাকিল চাৰে দুগুণ আঠ ন দহ এঘাৰ এক সাত থাকিল এক চাৰি গুণ চাৰি একে পাঁচ ত' কিমান পাম আমি ফাইভ ওৱান ছিক্স পইণ্ট পইণ্ট এটা আছে ফাইভ ওৱান ছিক্স আৰু ফৰ্টি এটা জিৰ' আছিলে ফ'ৰ ত' ফাইভ ওৱান ছিক্স জিৰ' আৰু এটা নম্বৰৰ আগত পইণ্ট আছে চ' জিৰ'টো কেঞ্চেল হৈ যাব আনচাৰ কিমান হ'ব ফাইভ ওৱান ছিক্স মই ইয়াতে বহুত ষ্টেপত কৰি দিছোঁ কিন্তু তোমালোকে এইবোৰ ষ্টেপটো এক্সামত নকৰা এইবোৰটো আমাৰ জাষ্ট বুজাবৰ কাৰণে লিখাই দিছোঁ আমি স্কিপ কৰি পেলাই অলপ মাল্টিপ্লিকেশ্যনটো কেলকুলেশ্যনটো ফাৰ্ষ্ট কৰিলে আমাৰ এক্সামত কম টাইমত কমপ্লিট হ'ব চ' কাৰেক্ট আনচাৰ ইজ ফাইভ ওৱান ছিক্স অ'কে চ' দিছ ইজ আৱাৰ কাৰেক্ট আনচাৰ ক্লিয়াৰ বুজিছা বাকী অপচনছবোৰৰ ভিতৰত এইটো আমাৰ কাৰেক্ট আনচাৰ নেক্সট আমাৰ কুৱেশ্যন নম্বৰ টু কি আছে হোৱাট ইজ দ্য ভেলিউ অফ দ্য ফলয়িং এই কুৱেশ্যন নম্বৰ টু দি আছে এইটোৰ আমাৰ ছল্ভ কৰি পেলাই ভেলিউ কি হ'ব সেইটো উলিয়াব লাগে ঠিক আছে এতিয়া চোৱা ইয়াতে কিউব আছে ইয়াতে স্কুৱাৰ আছে ইয়াতে মাইনাছ ছেভেন বাই ফ'ৰ ইনটো থ্ৰী বাই টু আছে এইটো আমি এতিয়া যদি ব্ৰেক কৰোঁ এইটো চোৱা টুৰ যদি কিউব কৰোঁ তেতিয়াহ'লে কি হ'ব ওপৰত এইট হ'ব তলত কিমান হ'ব টুৱেণ্টি ছেভেন হ'ব মাল্টিপ্লাইড ইয়াতে আমাৰ স্কুৱাৰ আছে আৰু মাইনাছ আছে যদি মাইনাছ থাকে আৰু যদি ওপৰত যদি ইভেণ্ট নাম্বাৰ থাকে ইভেন নম্বৰ থাকিলে আমাৰ মাইনাছ টু প্লাছ হৈ যাব চ' ছিক্স ছিক্স যা থাৰ্টি ছিক্স আৰু ছেভেন চেভেন যা ফৰ্টি নাইন অ'কে ফৰ্টি নাইন মাল্টিপ্লাই ইয়াতে এগেইন আমাৰ ইয়াতে মাইনাছ আছে চ' মাইনাছ ইয়াতেতো ওপৰত পাৱাৰ একো নাই ত' মাইনাছ ছেভেন বাই ফ'ৰে হ'ব ঠিক আছে মাইনাছ ছেভেন বাই ফ'ৰ হ'ব ইন্টু ইন্টু আছে আমাৰ থ্ৰী বাই টু এতিয়া মই খালী ব্ৰেকেটবোৰ ব্ৰেক কৰিলোঁ ইয়াতে এটা ব্ৰেকেট আছে এতিয়া তোমাকে খালী কেঞ্চেলেশ্যন কৰিব লাগে চ' ছেভেন ছেভেন জা ফৰ্টি নাইন ইয়াতে ছেভেন হ'ব ছেভেন ছেভেন জা ফৰ্টি নাইন অ'কে নেক্সট আমাৰ যদি কেনচেলেচন কৰোঁ তেতিয়াহ'লে কি হ'ব থ্ৰী দি যাব তিনি ন গুণ সাতাইছ তিনি এক গুণ তিনি তিনি দুগুণ ছয় তিনি তিনি গুণ ন তিনি চাৰি গুণ বাৰ অ'কে ইয়াতে দুই আছে দুই দি কাটো নহ'লে দুই দুগুণ চাৰি আৰু ইয়াতে চাৰি চাৰিও কাটিব পাৰিলোঁ হয় আৰু ইয়াতে দুগুণ চাৰি হ'ব ইয়াতে আঠ আছে দুই চাৰিগুণ আঠ হ'ব ঠিক আছে এতিয়া আমাৰ ওপৰত কি কি নম্বৰ ৰ'ল ওপৰত এটা ফ'ৰ থাকিলে আৰু এটা থ্ৰী থাকিলে বাকীতো আৰু ওপৰত একো নম্বৰ নাই তো চাৰে তিনিগুণ কি হ'ব বাৰ হ'ব এটা মাইনাছ ৰৈ গৈছে ভিতৰত চ' আমাৰ ব্লেকেৰে মাৰ্ক কৰি দিওঁ এটা মাইনাছ আমাৰ ভিতৰত ৰৈ গৈছে তো এটা মাইনাছ আহিব তাৰপিছত চাৰে তিনিগুণ বাৰ হ'ব ডিভাইডেড বাই তলত কি হ'ব তলত একো নম্বৰ নাই অকল থ্ৰী আছে চ' থ্ৰী অ'কে অঁ এই থ্ৰী টু দি এই থ্ৰী টু টু কেঞ্চেলেই হৈ গ'ল হয়তো ইয়াতে কাটি দিওঁ এই থ্ৰী টু দি এই থ্ৰী টু কেঞ্চেলেই হৈ গ'ল ত' ওপৰত কিমান থাকিব অকল ফ'ৰ থাকিব চ' কাৰেক্ট আনচাৰ আমাৰ কিমান হ'ব ফ'ৰ আৰু তলত এটা আমাৰ ছেভেন থাকিলে দেই চ' কাৰেক্ট আনচাৰ আমাৰ কিমান হ'ব মাইনাছ থাকিব আৰু মাইনাছ ফ'ৰ বাই ছেভেন চ' দিছ ইজ আৱাৰ কাৰেক্ট আনচাৰ ইজ মাইনাছ ফ'ৰ বাই ছেভেন অপশ্যন নম্বৰ থ্ৰী চি ইজ দ্য কাৰেক্ট আনচাৰ চোৱা ঠিক আছে চি ইজ দ্য কাৰেক্ট আনচাৰ মাইনাছ ফ'ৰ বাই ছেভেন থাকিলে আমাৰ ओके नेक्स्ट क्वेश्चन नंबर 3 টা আমি জাম ওকে এট হোল नेक्स्ट क्वेश्चन नेक्स्ट क्वेश्चन क्वेश्चन नंबर 3 দা অ্যারিথমেটিক মিন অফ 10 넘বারস ইজ 20 ঠিক আছে তো মিন কি মান দিছে আমাক অ্যারিথমেটিক মিন ওকে এটা মিন কি মান দিছে মিন দিছে আমাক 10 넘বার ইজ 20 সো so, মিন 20 এন্ড টোটাল 넘বার কি মান দিছে ট'টেল নাম্বাৰ কিমান দিছে আমাক ট'টেল নাম্বাৰ টেন দিছে ট'টেল নাম্বাৰ টেন আৰু মেইন টুৱেণ্টি অ'কে চ' এতিয়া যদি আমি এই এইটো যদি ট'টেল চাম ওলাওঁ ট'টেল যদি আমি চাম ওলাওঁ কিমান হ'ব টুৱেণ্টি ইন্টু টেন আমাৰ কিমান হ'ব টু হাণ্ড্ৰেড হ'ব ঠিক আছে এতিয়া কি দিছে ফাইভ ই ছাবট্ৰেক্টেড ফ্ৰম এভৰি নম্বৰ চ' এভৰি নম্বৰৰ পৰা ফাইভটো ছাবট্ৰেক্ট কৰিব দিছে ট'টেল নাম্বাৰ কিমান আছে টেন আছে চ' ফাইভটো যদি এভ্ৰি নম্বৰৰ পৰা কৰিব লাগে টেন ফাইভ যে কিমান হ'ল ফিফটি হ'ল চ' টেন ইনটু ফাইভ আমাৰ কিমান হ'ল ফিফটি চ' ফিফটিটো ছাবট্ৰেক্ট কৰিব লাগে চ' ফিফটি ইজ ছাবট্ৰেক্টেড যদি ফিফটি ছাবট্ৰেক্ট কৰোঁ কিমানৰ পৰা ছাবট্ৰেক্ট কৰিম ট'টেল টু হাণ্ড্ৰেড আছে চ' টু হাণ্ড্ৰেডৰ পৰা আমি ফিফটি টু ছাবট্ৰেক্ট কৰিম মাইনাছ কৰিম চ' দহৰ পাছ গ'লে থাকিল পাছ ওৱান ফিফটি ঠিক আছে এতিয়া আমি হোৱাট উইল বি দ্য নিউ মিন নতুন মিনটো কিমান হ'ব অসমীয়াত কৈ দিছোঁ দহটা সংখ্যাৰ গাণিত গড় হ'ল টুৱেণ্টি চ' গড় আমাৰ টুৱেণ্টি বুলি দিছে মিন মানে গড় কেইটা সংখ্যা ট'টেল সংখ্যা দহটা ঠিক আছে প্ৰত্যেকৰ পৰা পাঁচ বিয়োগ কৰা হ'ল চ' ট'টেল যদি দহটা সংখ্যা আছে দহৰ লগত পাঁচটো পূৰণ কৰিলে ফিফটি ত' ইজ ইকুৱ টু ফিফটি বিয়োগ কৰিব লাগে প্ৰত্যেকৰ পৰা বিয়োগ কৰিলে ট'টেল নাম্বাৰ কিমান আছে টু হাণ্ড্ৰেড টু হাণ্ড্ৰেডৰ পৰা ফিফটিটো মাইনাছ কৰিলোঁ ওৱান ফিফটি এতিয়া নতুন মিন কিমান হ'ব নিউ মিন কিমান হ'ব নিউ মিন এন ই ডব্লিউ নিউ মিন ইজ ইউকুৱেল টু ট'টেল আমাৰ কিমান আহিল নাম্বাৰ ওৱান হাণ্ড্ৰেড এণ্ড ফিফটি চাম টু ঠিক আছে আমাৰ ট'টেল নম্বৰটো আৰু ট'টেল কিমানটা নম্বৰ আছে আমাৰ টেন নম্বৰ আছে টু ডিভাইডেড বাই টেন জিৰ' জিৰ' কেঞ্চেলৰ আনচাৰ কিমান হ'ল ফিফটিন অ'কে চ' কাৰেক্ট আনচাৰ ইজ ফিফটিন অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ চোৱা বুজি পাইছা একেবাৰে সহজ চ' কাৰেক্ট আনচাৰ ইজ আৱাৰ ফিফটিন অ'কে এতিয়া আমি নেক্সট কুৱেশ্যন কৰিম কুৱেশ্যন নম্বৰ ফ'ৰ কুৱেশ্যন নম্বৰ ফ'ৰ কি দিছে চোৱা চিম্প্লিফাই এণ্ড চুজ দ্য কাৰেক্ট আনচাৰ ফ্ৰম দ্য ফলয়িং তলৰ পৰা সঠিক উত্তৰটো সৰল কৰি নিৰ্ণয় কৰা অ'কে এতিয়া চোৱা এতিয়া আমি যেতিয়া সৰল কৰিব লাগে এইটোত আমি কি ৰোল ইউজ কৰিম বদমাছ ৰোল বদমাছ ৰুলটো ফাৰ্ষ্ট কি আছে ফাৰ্ষ্ট ব্ৰেকেট অফ ডিভিশ্যন মাল্টিপ্লিকেশ্যন এডিশ্যন এণ্ড ছাবট্ৰেকশ্যন ঠিক আছে এতিয়া আমি ফাৰ্ষ্ট ব্ৰেকেটটো ব্ৰেক কৰিম ছ' নাইনৰ পৰা যদি টু মাইনাছ কৰোঁ কিমান পাম ছেভেন পাম ঠিক আছে এইটো ডাঙৰ নম্বৰটোৰ আগত প্লাছ আছে ত' থ্ৰী মাইনাছ ছেভেন পাম এতিয়া যদি এই দুটা মাইনাছ কৰোঁ কিমান পাম প্লাছে মাইনাছে মাইনাছ ত' ছেভেন মাইনাছ থ্ৰী কিমান পাম ফ'ৰ পাম কিন্তু ডাঙৰ নম্বৰ কি আছে আমাৰ ইয়াতে মাইনাছ ছেভেন আছিলে চ' ডাঙৰ নাম্বাৰ আমাৰ ছেভেন আছিলে ত' মাইনাছ ফ'ৰ পাম ইয়াতে ত' এইটোত আমি মাইনাছ ফ'ৰ পাম এইখিনিত আমি এইখিনি কৰাৰ পিছত ইয়াৰ পৰা এইটো কৰাৰ পিছত আমি মাইনাছ ফ'ৰ পালোঁ ঠিক আছে এতিয়া আকৌ এটা মাইনাছ আছে ইয়াতে চ' মাইনাছ মাইনাছ কি হৈ যাব মাইনাছ মাইনাছ ইয়াতে প্লাছ ফ'ৰ হৈ যাব ঠিক আছে চ' মই লাইনটো আকৌ এবাৰ লিখি দিওঁ চ' ইয়াতে কিমান পাম আমি ওৱান ওৱান এইট মাইনাছ টুৱেলভ অ'কে মাইনাছ টুৱেল্ভ ভালকৈ লিখোঁ অকণমান অঁ ছৰি মাইনাছ ওৱান টুৱেণ্টি ওৱান আছে য়েছ ওৱান টুৱেণ্টি ওৱান ডিভাইডেড বাই চ' এই ব্ৰেকেটটো আমি যদি উঠাই দিওঁ এইটো কিমান পাম ওৱান টুৱেণ্টি ওৱানে পাম মাইনাছ মাইনাছ ইয়াতে কি হ'ল প্লাছ ফ'ৰ প্লাছ ফ'ৰ আৰু ইয়াতে আমি অলৰেডি কিমান পালোঁ ইয়াতে অলৰেডি এইখিনি যদি আমি কৰোঁ চেভেন পালোঁ আৰু চেভেন মাইনাছ আছে ইয়াতে ডাঙৰটোৰ আগত মাইনাছ মানে এইখিনি বস্তু মই আকৌ এবাৰ লিখি দিওঁ তোমালোকক চোৱা মই ব্লেকেৰে লিখি দিওঁ তেতিয়া ভালকৈ বুজি পাবা এই দুটা আমি মাইনাছ কৰি ছেভেন পালোঁ ঠিক আছে আৰু ব্ৰেকেটৰ ভিতৰত ইয়াতে কি আছে থ্ৰী মাইনাছ ছেভেন চ' ইয়াৰ পৰা যদি মাইনাছ কৰোঁ ফ'ৰ পাম ডাঙৰ নম্বৰটোৰ আগত মাইনাছ আছে চ' ইয়াৰে আমি উত্তৰটো মাইনাছ ফ'ৰ পালোঁ ঠিক আছে চ' ইয়াতে এটা মাইনাছ আছে আৰু আমি ভিতৰত কি পালোঁ মাইনাছ ফ'ৰ পালোঁ এইখিনি মই মুচি দিছোঁ চ' আৰু এটা আমি মাইনাছ ফ'ৰ পালোঁ অ'কে ব্ৰেকেট ক্ল'জ এতিয়া চোৱা এই মাইনাছ মাইনাছ কি হ'ব প্লাছ ফ'ৰ হ'ব চ' এইখিনি মই মুচি পেলাই মাইনাছ মাইনাছ প্লাছ ফ'ৰ ত' ফ'ৰ প্লাছ ফ'ৰ হ'ব ত' ফ'ৰ প্লাছ ফ'ৰ ডিৰেক্টলি মই ইয়াতে কি লিখিব পাৰোঁ এইট লিখিব পাৰোঁ চ' ডিৰেক্টলি মই ফ'ৰ প্লাছ ফ'ৰ এইট লিখিব পাৰোঁ ঠিক আছে এতিয়া ওৱান টুৱেণ্টি ওৱান ডিভাইডেড বাই আমাৰ ওৱান টুৱেণ্টি ওৱান হ'ব যদি ডিভাইড যায় কেঞ্চেল হৈ গ'ল কেঞ্চেল হৈ গ'লে কি হ'ল ওৱান ওৱান এইট প্লাছ মাইনাছ এইট ইয়াতে মাইনাছ আছে প্লাছ মাইনাছ মাইনাছ এইট এইট মাইনাছ এইট আমাৰ জিৰ' আৰু ইয়াতে কিমান হ'ব আমাৰ ঠিকে আছেনে অংকটো ছাইনবোৰ ঠিকে আছেনে এক্স ছেকেণ্ডৰ হাঁ ছাইনবোৰ আমাৰ কুৱেশ্যনটো ঠিকে আছেনে ছাইনবোৰ আমাৰ আছে ওৱান ওৱান এইট মাইনাছ ওৱান টুৱেণ্টি ওৱান ডিভাইডেড বাই ইলেভেন ইনটু ইলেভেন মাইনাছ মাইনাছ ফ'ৰ মাইনাছ থ্ৰী নাইন মাইনাছ টু মাইনাছ ফ'ৰ পালোঁ মাইনাছ মাইনাছ ফাইভ ফ'ৰ প্লাছ য়েছ ঠিকে আছে কিন্তু আমি কি কৰিছোঁ কুৱেশ্যনটো ঠিকে আছে গোটেইখিনি ক্লিয়াৰ হৈ আছে এতিয়া চোৱা এই যে আমি ডিভাইডটো কৰিলোঁ এই ডিভাইডটো কৰিলে আমি ইয়াতে কি পাবাচা মই লিখি লওঁ লিখি নল'লে আমাৰ ষ্টেপবোৰ কেতিয়াবা মিষ্টেক হৈ যায় মিষ্টেক হ'লে আমাৰ চোৱা কেনেকৈ তোমালোকে ইয়াতে এইট নাপাই পেলাই নাইন পাবা চোৱা ইয়াতে মাইনাছ ওৱান মাইনাছ ওৱান যদি আমি ওৱান টুৱেণ্টি ওৱানৰ পৰা ওৱান টুৱেণ্টি ওৱান ডিভাইড কৰোঁ কি পালোঁ ওৱান পালোঁ চাই ওৱান টু টু লিখিব লাগিব এতিয়া ওৱান প্লাছ এইট পাম চ' ওৱান প্লাছ এইট কিমান হ'ল নাইন হ'ল যদি এইট লিখোঁ মাইনাছ টু ৰং হ'ব নাইন হ'ল এতিয়া এইটিনৰ পৰা নাইন গ'লে নাইন জিৰ' আৰু ওৱান আনচাৰ কিমান হ'ল ওৱান হাণ্ড্ৰেড এণ্ড নাইন বুজি পাইছা চ' বাকী চব ঠিকে আছে খালী এই ডিভাইডটো যে মই ইয়াতে কেনচেল কৰি দিলোঁ এই কেনচেলৰ পিছত ওৱান পাম এই ওৱান টু লিখিব লাগিব আৰু আনচাৰ ইজ ওৱান হাণ্ড্ৰেড এণ্ড নাইন কাৰেক্ট অপশ্যন ইজ অপশ্যন এ বুজি পাইছা অপশ্যন এটো কাৰেক্ট চাই লৈ এবাৰ ইয়াতে আমাৰ বদমাশ্ৰুল ইউজ হৈছে এনেকুৱা ধৰণৰ অংক আমাৰ গভমেণ্ট একজামত আহি থাকে য'ত আমি বদমাশ্ৰুল ইউজ কৰোঁ বদ্মাষ্ট্ৰোল মানে ফাৰ্ষ্ট তুমি ব্ৰেকেট কৰিব লাগিব নেক্সট যদি অফ থাকে কুৱেশ্যনটোত অফৰ কামটো কৰিব লাগিব তাৰপিছত ডিভিজন তাৰপিছত মাল্টিপ্লিকেশ্যন অফ মানে মাল্টিপ্লাইয়ে হয় কিন্তু আমি ফাৰ্ষ্ট অফ থকা মাল্টিপ্লিকেশ্যনটো কৰিম না তাৰপিছতহে আমি কমন মাল্টিপ্লাইটো কৰিম বুজিছা নেক্সট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ ফাইভ কি আছে ইফ দ্য কষ্ট অফ এ নোটবুক ইজ ৰুপিজ এইট পইণ্ট ছেভেন ফাইভ হাও মেনি নোটবুকচ কেন বি পচেছ ফৰ ৰুপিজ ওৱান থাৰ্টি ওৱান পইণ্ট টু ফাইভ অ'কে চ' এখন কষ্ট অফ এ নোটবুক এটা নোটবুকৰ যদি আঠ টকা পয়সত্তৰ পইচা হয় তেতিয়াহ'লে ইমান টকাত কিমান বহি ক্ৰয় কৰিব পাৰি অকল আমি ডিভাইড কৰিব লাগিব বাকী একো কৰিব নালাগে এইটোৰ পৰা এইটো ডিভাইড কৰিব লাগিব চোৱা ওৱান থাৰ্টি ওৱান পইণ্ট টু ফাইভ আমি ডিভাইড কৰিব লাগিব কাৰণ আমাক সুধিছে কিমানখন বহী কিনিব পাৰিম চ' এখন বহীৰ দাম যদি ইমান টকা হয় ইমান টকাত কিমান বহী কিনিব পাৰিম এনেকুৱা কুৱেশ্যন থাকিলে আমি ডিভাইড কৰিব লাগিব এইটো আমি জানো এই স্কুলতো কৰিছোঁ এনেকুৱা ধৰণৰ অংক চ' এতিয়া চোৱা যদি আমাক ছেইম নম্বৰৰ আগত দশমিক থাকে দুটা পইণ্টৰ আগত দুটা নম্বৰৰ আগত পইণ্ট আছে দুটা নম্বৰৰ আগত পইণ্ট আছে তেতিয়াহ'লে আমাৰ একেবাৰে ইজি আমি পইণ্ট দুটা ডিৰেক্টলি উঠাই ল'ম ঠিক আছে উঠাই ল'ম মানে মই মুছি দিছোঁ পইণ্ট দুটা আমি ডিৰেক্টলি মুছিয়ে উঠাই ল'ম যদি ছেইম নাম্বাৰৰ আগত পইণ্ট থাকে ছ' ওৱান থাৰ্টি ওৱান টু ফাইভ হ'ল আৰু এইফালে হ'ল এইট এইটি চেভেন এইট হাণ্ড্ৰেড ছেভেণ্টি ফাইভ অ'কে এতিয়া পাছাৰে কাটো পাঁচ এগুণ পাঁচ ছয় সাত আঠ পাঁচ সাত গুণ পঁয়ত্ৰিছ পাঁচ পাঁচ গুণ পঁচিছ এতিয়া ইয়াতে পাঁচ দুগুণ দহ এঘাৰ বাৰ তেৰ পাঁচ ছয় গুণ ত্ৰিছ পাঁচ দুগুণ দহ পাঁচ পাঁচ গুণ পঁচিছ আকৌ কাটা পাঁচ তিনি গুণ পোন্ধৰ পাঁচ পাঁচ গুণ পঁচিছ এগেইন পাঁচ চাৰিগুণ পাঁচ পাঁচ গুণ পঁচিছ পাঁচ দুগুণ দহ পাঁচ পাঁচ গুণ পঁচিছ ফাইভ টুৱেণ্টি ফাইভ পাঁচ সাত গুণ পঁয়ত্ৰিছ পাঁচ এক গুণ পাঁচ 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 গুণ পঁচিছ কিমান পালোঁ ওৱান জিৰ' ছেভেন আৰু হাতে দি আমি কাটিব পাৰোঁ সাত এক গুণ ওৱান জিৰ' ফাইভ সাত এক গুণ সাত আঠ ন দহ পাঁচ সাত গুণ পঁয়ত্ৰিছ ত' কাৰেক্ট আনচাৰ কিমান পালোঁ ছেভেণ্টিন ত' কাৰেক্ট আনচাৰ কিমান হ'ব আমাৰ সোতৰ পালোঁ নহয় অঁ ফাইভ ফিফটিন হ'ব সাত পাঁচ গুণ পঁয়ত্ৰিছ ন কি লিখিছোঁ মই সাত কেনেকৈ পালোঁ চোৱা সাত এগুণ সাত আঠ ন দহ সাত পাঁচ গুণহে পঁয়ত্ৰিছ হয় ত' ফিফটিন ত' ফিফটিন ইজ দ্য কাৰেক্ট আনচাৰ কাৰেক্ট আনচাৰ ইজ বি ফিফটিন ইজ দ্য কাৰেক্ট আনচাৰ চোৱা কাৰেক্ট আনচাৰটো আমি বি পাম অ'কে হৈ গ'ল এতিয়া নেক্সট কুৱেশ্যনটো কৰিম অ'কে নেক্সট কুৱেশ্যনটো আমাক কি দিছে কুৱেশ্যনবোৰ একেবাৰে সহজ আহিছে তোমালোকৰ এইটো যে এক্সাম গ'ল টেকনিকেলৰ হেল্থৰ একেবাৰে সহজ প্ৰশ্ন আহিছে ইমান ইজি কুৱেশ্যন চ' আৰু এইবোৰ কুৱেশ্যনটো আমাৰ লাইভ ক্লাছৰ পৰা কমাণ পৰিছে এনেকুৱা ধৰণৰ কুৱেশ্যনটো আমি কৰিছোৱে পাৰ্চেণ্টেজৰ অংক কমাণ পৰিছে এনেকুৱা ছাবট্ৰেকশ্যনবোৰ আমি কৰিছোঁ একেবাৰে সহজ হৈ চোৱা এইটো কুৱেশ্যন নম্বৰ ছিক্স ছাবট্ৰেক্ট ডিছ ফ্ৰম দিছ যদি কুৱেশ্যনটো এনেকুৱা থাকে ইমানৰ পৰা ইমান বিয়প কৰা অসমীয়াটো চালেতো ঠিকে আছে কিন্তু ইংলিছতো ছাবট্ৰেক্ট ডিছ ফ্ৰম দিছ মানে এইটোৰ পৰাহে এইটো মাইনাছ কৰিব লাগিব ফাৰ্ষ্টত যিটো লিখা আছে সেইটো নকৰিবা ছেকেণ্ড ফ্ৰম বুলি দিলে ছেকেণ্ডটোৰ পৰা ফাৰ্ষ্টটো মাইনাছ কৰিব লাগিব ঠিক আছে ত' ছেকেণ্ড নম্বৰটো আছে মাইনাছ ফাইভ বাই ছেভ ভেন মাইনাছ কিমান আছে ইয়াতে মাইনাছ থ্ৰী বাই এইট আছে অ'কে ত' মাইনাছ কৰিম মাইনাছ থ্ৰী বাই এইটৰ পৰা তাৰমানে ইয়াতে মাইনাছ ফাইভ বাই ছেভেন হ'ব মাইনাছ মাইনাছ প্লাছ থ্ৰী বাই এইট হ'ল অ'কে এলচিয়েম কিমান হ'ব লখাগু উলিয়ালে সাত আঠ গুণ ছাপন্ন ফিফটি ছিক্স সাত আঠ গুণ আঠ পাঁচ গুণ চল্লিছ আৰু ইয়াতে সাত তিনি গুণ একৈছ ত' কিমান হ'ল মাইনাছ কৰিলে দহৰ একল থাকিল ন তিনি এক থাকিলে ঊনৈছ ডাঙৰটোৰ আগত মাইনাছ আছে মাইনাছ প্লাছ মাইনাছ মাইনাছ ডাঙৰ নম্বৰটোৰ আগত মাইনাছ আছে ত' ফিফটি ছিক্স হ'ল মাইনাছ নাইণ্টিন বাই ফিফটি ছিক্স ত' কাৰেক্ট আনচাৰ ইজ অপশ্যন ডি মাইনাছ নাইনটিন বাই ফিফটি ছিক্স চোৱা তোমালোকে মাইনাছ নাইণ্টিন বাই ফিফটি ছিক্স হ'ব অ'কে য়েছ এতিয়া আমি নেক্সট কুৱেশ্যন কৰোঁ নেক্সট কুৱেশ্যন আমাৰ কি আছে অংকটো আচ্ছা নেক্সট কুৱেশ্যনটো আমি চাই লওঁ নেক্সট আছে আমাৰ কুৱেশ্যন নম্বৰ ছেভেন কি আছে ই ফাইভ টু ডি পাৰ এন মাইনাছ টু ইন টু থ্ৰী টু ডি পাৰ টুৱাইচ এন মাইনাছ থ্ৰী ওৱান থাৰ্টি ফাইভ ওৱান দেন ভেলু অফ এন এনৰ মান কি হ'ব সেইটো উলিয়াব দিছে এনেকুৱা ধৰণৰ অংক থাকিলে তোমালোকে পাৱাৰবোৰ ফাৰ্ষ্টতে লিখি ল'বা কেনেকৈ চোৱা ইয়াতে কি আছে ফাইভ টু দি পাৰ এন মাইনাছ টু আছে চ' ফাইভ টু দি পাৰ এন মাইনাছ টুক আমি কি লিখিব পাৰোঁ ফাইভ টু দি পাৰ এন ইন টু ফাইভ টু দি পাৰ মাইনাছ টু যদি মাইনাছ থাকে তেতিয়াহ'লে মাইনাছ মানে ডিভাইড হৈ যায় ত' আমি তলতো লিখিব পাৰোঁ ফাৰ্ষ্ট মই এইটো লাইন লিখাই দিওঁ এনেকৈ থ্ৰী টু ডিপাৰ টুৱাইচ এন ইন টু থ্ৰী টু ডিপাৰ মাইনাছ থ্ৰী এনেকৈ ইজ ইকুৱেল টু ওৱান থাৰ্টি ফাইভ আছে অ'কে এতিয়া আমি এনেকৈ থাকিলে কি লিখিব পাৰোঁ ফাইভ টু ডি পৰ এন মাইনাছ আছে তাৰমানে এইটো ডিভাইড হয় আমি এক্সপনেঞ্চ এইটো ফৰ্মলা পঢ়িছোঁ যদি মাইনাছ থাকে পাৱাৰত তাৰমানে এইটো ডিভাইড লিখিব পাৰোঁ আমি অ'কে ইন টু এইটোতো লিখিব পাৰোঁ থ্ৰী টু ডি পৰ মাইনাছ এন মাইনাছ আছে গতিকে থ্ৰী কিউবটো তলত আহিব এজু ওৱান থাৰ্টি ফাইভ এনেকৈ ফাৰ্ষ্টতে এৰেঞ্জ কৰি ল'বা এনেকুৱা ধৰণৰ কুৱেশ্যন আহিলে তাৰপিছত আমি আগুৱাই যাম চোৱা এতিয়া কি হ'ব আমাৰ ফাইভ টু ডি পৰ এন আৰু ইমান আছে ফাৰ্ষ্টতে আমি এই নম্বৰ দুটা ভাঙি ল'ম অ'কে ইয়াতে ফাইভ টু ডিপৰ এন আছে ইণ্টু ইয়াতে থ্ৰী টু ডিপৰ টুৱাইচ এন আছে অ'কে এতিয়া তলত আমাৰ কিমান বহিল পাঁচ পাঁচ গুণ পঁচিছ আৰু ইয়াতে সাতাইছ এই পঁচিছ আৰু সাতাইছটো আল্টিমেটলি এইফালে গৈ পূৰণেই হৈ যাব তো এইটো মই ইয়াৰ পৰা মোচি দিওঁ ইয়াৰ পৰা মোচি মই এইফালে ডাইৰেক্ট পূৰণ কৰি দিওঁ ঠিক আছে এজ ইকুৱান থাৰ্টি ফাইভৰ লগত আমাৰ পাঁচ পাঁচ গুণ পঁচিছ আৰু সাতাইছটো পূৰণ হ'ব এই পূৰণটো অলপ তোমালোকৰ দীঘলীয়া হ'ব এই পূৰণটো খালী তোমালোকে চাব লাগিব চ' এইখিনি যদি মাল্টিপ্লাই কৰা তোমালোকে পূৰণ কৰা তেতিয়া কিমান পাবা সেইটো চাইডে পূৰণটো কৰি তোমালোকে চাবা পূৰণটো কৰিলে তোমালোকে আচ্ছা পূৰণটো মই দেখুৱাব লাগিবনে মই দেখুৱাই দিওঁ নহ'লে আমি আনচাৰটো কেনেকৈ ওৱান টুৱেণ্টি ফাইভ ইন্টু টুৱেণ্টি ছেভেন যদি মাল্টিপ্লাই কৰোঁ ফাৰ্ষ্টতে টুৱেণ্টি ছেভেন আৰু টুৱেণ্টি ফাইভ মাল্টিপ্লাই কৰোঁ সাত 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 পাঁচ গুণ পঁয়ত্ৰিছৰ পাঁচ হাতী থাকিল তিনি পাঁচ দুগুণ দহ তিনি তেৰ সাত দুগুণ চৈধ্য চাৰি সাত থাকিল এক দুগুণ চাৰি একে পাঁচ তো পাঁচ চাৰি পাঁচ ছয় সাত পাঁচ একে ছয় ছিক্স ছেভেণ্টি ফাইভৰ লগত ওৱান থাৰ্টি ফাইভটো মাল্টিপ্লাই কৰিব লাগিব অ'কে ত' পাঁচ পাঁচ গুণ পঁচিছৰ পাঁচ দুই পঁয়ত্ৰিছ ছয়ত্ৰিছ সাত দুটা সাত হে থাকিল তিনি ছয় পাঁচ গুণ ত্ৰিছ ত্ৰিছ তিনি তেত্ৰিছ পাঁচ তিনিগুণ পোন্ধৰ পাঁচ হাতাই থাকিল এক সাত তিনিগুণ একৈছ একে বাইছত দুই হাতে থাকিল দুই ছয় বাৰ ছয় তিনি ওঠৰ ঊনৈছ বিছ অ'কে পাঁচ এক গুণ পাঁচ সাত একোণ সাত ছয় এক গুণ ছয় এতিয়া পাঁচ সাতে পাঁচে বাৰ দুই এক থাকিল পাঁচ ছয় সাত আঠ ন দহ একে এঘাৰ এক সাতে থাকিল এক সাত ন দহ এঘাৰ সাত আঠ ন দহ একে এঘাৰ এক সাত থাকিল এক ছয় সাত আঠ একে ন ত' কিমান পালোঁ নাইন ওৱান ওৱান টু ফাইভ গোটেই যদি দীঘলীয়া মাল্টিপ্লাইটো আমি কৰোঁ আমি কিমান পাম নাইন ওৱান ওৱান টু ফাইভ পাম ঠিক আছে ছ' এই নাম সংখ্যাকেইটাৰ পৰা আমি কি পাম মই মুচি পেলাই লিখি দিওঁ কি পালোঁ আমি নাইন ওৱান ওৱান টু ফাইভ পালোঁ ঠিক আছে চ' তোমালোকৰ এনেকুৱা যে দীঘলীয়া তিনিটা ডিজিটৰ মাল্টিপ্লিকেশ্যন তিনিটা ডিজিটৰ পূৰণ ফল ওলাব লাগে এনেকুৱা নম্বৰবোৰ এনেকৈ যদি লাইন বাই লাইন কৰা বহুত দীঘলীয়া হয় তাৰ কাৰণে মই মাল্টিপ্লিকেশ্যনৰ কিছুমান টেকনিক শিকাই দিম আজি নিশিকাওঁ আজি আমাৰ নহ'লে এইখিনি কমপ্লিট নহ'ব এই টেকনিকবোৰ আমি বেদিক মেথামেটিক্স ইউজ কৰি বহুত শ্বৰ্টকাটত কৰিব পাৰোঁ মই তেনেকুৱা এটা ক্লাছ ল'ম অসমৰ ষ্টুডেণ্টছৰ কাৰণে যোনে বেদিক মেথামেটিক্স নাজানা শ্বৰ্টকাটবোৰ নাজানা সেইটো এটা ক্লাছ মই লৈ ল'ম ঠিক আছে এতিয়া মই এইটো মোচি দিলোঁ পূৰণ কৰাটো এইটোতো আমাৰ জেনেৰেল পূৰণটো কৰি লৈছোঁ ইয়াতে সেইটো মোচি দিলোঁ এতিয়া নাইন ওৱান ওৱান টু ফাইভ মানে কিমান হ'ব এইটোৰ আমি এতিয়া ফেক্টৰ চলাওঁ উৎপাদক উলিয়াওঁ চোৱা তলত পিছফালে ফাইভ আছে তাৰমানে ফাইভেৰে পূৰণ কৰিব পাৰিম পাঁচ এগুণ পাঁচ ছয় সাত আঠ ন পাঁচ আঠ গুণ চল্লিছ একচল্লিছ এক হ'ল পাঁচ দুগুণ দহ এঘাৰ মানে ইয়াতে বাৰ হ'ল পাঁচ দুগুণ দহ পাঁচ পাঁচগুণ পঁচিছ হ'ল এতিয়া পাঁচ তিনি গুণ পোন্ধৰ ষোল্ল সোতৰ ওঠৰ তিনি পাঁচ ছয়গুণ ত্ৰিছ একত্ৰিছ বত্ৰিছ দুই থাকিলে পাঁচ চাৰি গুণ বিছ পাঁচ পাঁচ গুণ পঁচিছ অ'কে এতিয়া আকৌ পাঁচ সাত গুণ পঁয়ত্ৰিছ পাঁচ দুগুণ দহ চৈধ্য পাঁচ ন গুণ পঞ্চল্লিছ এতিয়া আমাৰ কিমানেদি যাব এইটো সাতেদি যাবনে সাতেদি নাযায় ত' কিমানেদি যাব আমাৰ এইটো তিনিৰ দি যাব ন তিনিৰে যাব ইয়াতে ফাইভ আছে চ' তিনিৰে যাব তিনি দুগুণ ছয় তিনি চাৰি গুণ বাৰ তিনি তিনি গুণ ন তিনি সাত গুণ একৈছ তিনিগুণ চৌব্বিছ তিনি একুণ তিনি তিনি দুই গুণ ছয় তিনি সাত গুণ একৈছ তিনি ন গুণ সাতাইছ তিনি তিনি গুণ ন বাপ ৰে বাপ এইটো এতিয়া কিমান আহিল ফাইভৰ পাৱাৰ ফাইভ কেইটা আহিল তিনিটা আহিল তো ফাইভ ইয়াতে এইটো নম্বৰ যদি মই মোচি দিওঁ মই এইটো বা মোচি নিদিওঁ মই ছাইডত লিখোঁ এইটো নম্বৰ মানে কি হ'ব ফাইভ কিউব ইন টু ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স চ' থ্ৰী টু ডিপৰ কিমান আহিব ছিক্স আহিব অ'কে ফাইভ কিউব আৰু থ্ৰী টু ডিপৰ ছিক্স আহিলে চাই লোৱাচোন হৈছেনে নাই থ্ৰী টু ডিপৰ ছিক্স আহিছে আৰু ফাইভ কিউব আহিছে আমাৰ এইটো অ'কে ঠিক আছে এতিয়া চোৱা এতিয়া আমি কিমান পাম এতিয়া আমি এইফালৰ লগত কম্পেয়াৰ কৰিম ঠিক আছে এতিয়া আমি কি কৰিম চোৱা এতিয়া ইয়াতে ফাইভৰ পাৱাৰ এন আছে আৰু ফাইভৰ পাৱাৰ থ্ৰী আছে আৰু ইয়াতে টুৱাইচ এন আছে আৰু ছিক্স আছে যদি আমি কম্পেয়াৰ কৰোঁ দুইফালে যদি আমি কম্পেয়াৰ কৰোঁ দুইফালে এই দুইফালে যদি কম্পেয়াৰ কৰোঁ ফাইভৰ ইয়াতেও এন আছে ইয়াতেও থ্ৰী আছে অ'কে চ' আমি কিমান পালোঁ এন ইজ ইকুৱেল টু থ্ৰী গতিকে আনচাৰটো পাই গ'লো আনচাৰৰ বাট থ্ৰী আৰু যদি এইটো কম্পেয়াৰ কৰা টুৱাইচ এন এজ'ৰ কোৱালটো ছিক্স পাইছোঁ গতিকে এন এজ' কোৱালটো কি হ'ব দুই তিনি গুণ ছয় তিনিয়ে হ'ব তিনিয়ে পালোঁ ছ' কাৰেক্ট আনচাৰ ইজ থ্ৰী বুজি পাইছা এনেকুৱা অংক আহিলে ফাৰ্ষ্টতে এইখিনি এনেকৈ এৰেঞ্জ কৰি ল'বা তাৰপিছত আনচাৰটো ওলাই যাব অ'কে চ' নেক্সট কুৱেশ্যন এইটো কুৱেশ্যন নম্বৰ কিমান হ'ব আগৰটো ছেভেন আছিলে এইটো কুৱেশ্যন নম্বৰ এইট হ'ব চাগৈ আচ্ছা কি দিছে চুমাই ইজ টুৱাইজ এজ অ'ল্ড এজ হাৰ ব্ৰাদাৰ ইন ছিক্স ইয়াৰ্ছ টাইম দ্য চাম অফ ডিয়াৰ এজেছ উইল বি থাৰ্টি নাইন ইয়াৰ্ছ অ'কে দেন হোৱাট ইজ হাৰ এজ নাও চুমাৰ বয়স ভায়েকতকৈ দুগুণ বেছি ছবছৰ বয়সত তেওঁলোকৰ বয়সৰ যোগফল থাৰ্টি নাইন বছৰ তাইৰ বৰ্তমান বয়স কিমান হ'ব চুমাইজ টুৱাইজ এজ অ'ল্ড এজ হাৰ ব্ৰাদাৰ অ'কে ত' চুমাৰটো জানো চুমা টুৱাইজ অ'ল্ড কাতকে তাৰ তাৰ ভাইটিতকৈ চ' ভাইটিৰ বয়স আমি নাজানো ভাইটিৰ এক্স বুলি ধৰোঁ যদি ব্ৰাদাৰৰ এক্স হয় ৰেটাৰ লিখি দিওঁ যদি ব্ৰাদাৰৰ বিয়াৰৰ মানে ব্ৰাদাৰ লিখিছোঁ ব্ৰাদাৰৰ যদি এক্স হয় চুমাৰ এজ কিমান হ'ব চুমাৰ ইজ ইকুৱেল টু টুৱাইচ এজ অ'ল্ড এজ চ' টুৱাইচ এক্স হ'ব দুগুণ হ'ব ছিক্স ইয়াৰ্ছ টাইম মানে ছিক্স ইয়াৰ্ছ পিছত চ' দুইটাৰ লগত ছিক্স প্লাছ কৰোঁ যদি পিছত হয় ছিক্স ইয়াৰ্ছ পিছত তেতিয়াহ'লে আমাৰ সদায় প্লাছ হয় অ'কে উইল বি থাৰ্টি নাইন তাৰপিছত ছাম অফ ডিয়েৰ এইজ মানে দুইটা প্লাছ কৰা ইমান সহজ ভায়েকৰ কিমান এক্স প্লাছ ছিক্স প্লাছ প্লাছ কৰিব লাগিব ছাম মানে চুমাৰ বয়স কিমান হ'ব যোগফল বুলি দিছে অসমীয়াত চোৱা চুমাৰ বয়স আছে টুৱাইচ এক্স প্লাছ ছিক্স ইজ ইকুৱেল টু কিমান আছে দুইটাৰে থাৰ্টি নাইন ইয়েৰ্ছ আছে এইখিনি চিম্প্লিফাই কৰা উত্তৰ পাই গ'লা অ'কে চ' টুৱাইচ এক্স ইজ ইকুৱেল টু এক্স থ্ৰাইচ এক্স ছয়ে দুগুণ বাৰ চ' থাৰ্টি নাইন অ'কে চ' কিমান হ'ব টুৱেলভৰ পৰা থাৰ্টি নাইন যদি আমি মাইনাছ কৰোঁ ডিৰেক্টলি মই ইয়াতে মাইনাছ কৰি দিওঁ টুৱেলভ মাইনাছ থাৰ্টি নাইন মই টুৱেলভটো এইফালে লৈ গৈছোঁ ছ' যদি থাৰ্টি নাইনৰ পৰা আমি টুৱেলভটো মাইনাছ কৰোঁ কিমান হ'ব সাত হ'ব টুৱেণ্টি ছেভেন হ'ব চ' ডিৰেক্টলি মই এইফালে টুৱেণ্টি চেভেনে লিখি দিম অ'কে এজ এ কল টু টুৱেণ্টি চেভেন চ' এক্স এজ অ' কল টু তিনি সাত গুণ তিনি ন গুণ সাতাইছ চ' ভায়েকৰ বয়স কিমান হ'ব ন বছৰ কিন্তু চুমাৰ এজ সুধিছে উইচ ইজ হাৰ এজ চুমাৰ এজ কিমান আছে চুমা কিমান দুগুণ ভায়েকতকৈ দুগুণ হয় চ' দুগুণ মানে নাইনৰ লগত দুই পূৰণ কৰা চুমাৰ কিমান হ'ব ন দুগুণ ওঠৰ ত' এইটিন ইয়েৰ্ছ হ'ব কাৰ এইটিন ইয়েৰ্ছ হ'ব চুমাৰ এইজ অ'কে চ' চুমা ইজ এইট্টিন ইয়েৰ্ছ অ'কে চ' কাৰেক্ট আনচাৰ ইজ বি বি ইজ এইট্টিন ইয়েৰ্চ বুজি পাইছা नेक्स्ट क्वेश्चन नंबर नाइन क्वेश्चन नंबर नाइन की दिसे ইফ ইচ অফ দ্য ই ই ই ইকুৱেল এংগলছ অফ এন আইচ'চাইলিজ ট্ৰায়েংগল ইজ টুৱাইজ দ্য থাৰ্ড এংগল দেন দ্য স্মলেষ্ট এংগল ইজ যদি এটা সমচক্ৰিয় মানে সমদ দি বাহু ত্ৰিভুজ সমচক্ৰিয় বুলি নকয় এইটো অসমীয়াত সমদ্বিবাহু ত্ৰিভুজ বুলি কয় সমদ্বি বাহু মানে কি দুটা বাহু সমান আইচ'চাইলিছ ট্ৰাইংগল মানে কি দুটা ছাইড ইকুৱেল প্ৰতিটো কোনে তৃতীয় কোণৰ দুগুণ হয় ঠিক আছে ছ' এংগল ইজ টুৱাইজ ইজ দ্য থাৰ্ড এংগল চ' দুটা ছাইড ইকুৱেল হয় এটা ট্ৰায়েংগল দিছে এই ট্ৰায়েংগলটোৰ দুটা ছাইড ইকুৱেল হয় ঠিক আছে সেই দুটা চাইড ইকুৱেল হ'ব ইচ অফ দ্য টু এংগলছ ইজ এন আইচ এছ এল ইছ এংগল ইজ টুৱাইচ দ্য থাৰ্ড এংগল চ' থাৰ্ড এংগলটো আমি নাজানো চ' থাৰ্ড এংগলটো মই এক্স বুলি লিখিছোঁ ঠিক আছে থাৰ্ড এংগলটো যদি এক্স হয় বাকী ইকুৱেল ছাইড দুটা কিমান আছে টুৱাইচ আছে চ' কোনটোৰ দুগুণ আছে চ' এইটো যদি এক্স হয় বাকী কোন দুটা কিমান হ'ব টুৱাইচ এক্স হ'ব বাকী কোন দুটা কিমান হ'ব টুৱাইচ এক্স আৰু ইটো ইকুৱেল হয় এইফালে যদি টুৱাইচ এক্স হৈছে এইফালেও টুৱাইচ এক্স হ'ব ইটো যদি এক্স বুলি ধৰিছোঁ চ' তিনিওটা ছাইড পাই গ'লোঁ এতিয়া হোৱাট ইজ দ্য স্মলেষ্ট এংগল এতিয়া আমি এটা প্ৰপাৰ্টি জানো মই তোমালোকক অলৰেডি ক্লাছত কৈছোঁ এংগল চাম প্ৰপাৰ্টি এংগল চাম প্ৰপাৰ্টি কি হয় এটা সম ত্ৰিভুজৰ তিনিওটা কোণৰ মান কিমান হয় এশ আশী ডিগ্ৰী হয় আমি এইটো স্কুলত পঢ়িছিলোঁ এটা এটা ট্ৰায়েংগলৰ তিনিওটা কোণৰ সমষ্টি হ'ল এশ আশী ডিগ্ৰী ঠিক আছে ছ' থ্ৰী এংগলছ অফ এ ট্ৰাইংগল ইজ ওৱান এইট্টি ডিগ্ৰী অলৱেজ ডিছ ইজ কল্ড এংগল চাম প্ৰপাৰ্টি অ'কে ত' তাৰপিছত একৰ্ডিং টু দ্য কুৱেশ্যন কি হ'ব এটা ছাইড এক্স হয় বাকী দুটা ছাইড ইকুৱেল হয় টুৱাইচ এক্স প্লাছ টুৱাইচ এক্স আৰু তিনিওটা তিনিওটা কোণৰ মান চৰি এংগলছ বুলি কৈছে তিনিওটা এংগলছ বুলি কৈছে চ' তিনিওটা ইকুৱেল আইচ চেলিছ ট্ৰাইংগল ইজ টুৱাইজ দ্য থাৰ্ড এংগল চ' এইটো মই চাইড লিখিছোঁ এইটো এংগল ঠিক আছে চ' এইটো এংগল দিছে আইচ' চেলিছ ট্ৰাইংগল এংগল ইজ ওৱান এইট্টি ডিগ্ৰী চ' ডিছ ইজ এংগল চ' এক্স এইটো টুৱাইচ এক্স হ'ব এইটো টুৱাইচ এক্স হ'ব ঠিক আছে চ' দিছ ইজ ইকুৱেল টু ওৱান হাণ্ড্ৰেড এণ্ড এইট্টি ডিগ্ৰী এইটো আমি জানো বাই এংগল চাম প্ৰপাৰ্টি অ'কে চ' টুৱাইচ এক্স টুৱাইচ এক্স ফ'ৰ প্লাছ ওৱান ফাইভ এক্স ইজ ইকুৱেল টু ওৱান হাণ্ড্ৰেড এণ্ড এইট্টি হয় চ' এক্সৰ ভেলু কিমান হ'ব পাঁচ তিনি গুণ পোন্ধৰ পাঁচ ছয়গুণ ট্ৰেইছ থাৰ্টি ছিক্স ডিগ্ৰী অ'কে ছ' থাৰ্টি ছিক্স ডিগ্ৰী ফাইন ছ' দিছ ইজ আৱাৰ আনচাৰ ইজ থাৰ্টি ছিক্স ডিগ্ৰী বুজি পাইছা এতিয়া আমি লাষ্ট কুৱেশ্যন যাম নেক্সট আমাৰ এইটো লাষ্ট কুৱেশ্যন আছে লাষ্ট কুৱেশ্যনটো আমাৰ কিমান হ'ব এতিয়া আমাৰ কুৱেশ্যন নম্বৰ টেন দিছ ইজ আৱাৰ লাষ্ট কুৱেশ্যন অ'কে কুৱেশ্যন নম্বৰ টেন কে আছে এ মেইন গ'জ টেন মিটাৰ ডিউ টু ইষ্ট এণ্ড টুৱেণ্টি ফ'ৰ মিটাৰ ডিউ টু নৰ্থ ঠিক আছে আমি নৰ্থ চাউথ ইষ্ট ৱেষ্ট ক'ত আছে উলিয়াব লাগিব ইয়াতে যদি আমি লিখোঁ এইটো আমাৰ ইষ্ট অ'কে ডেছ ইজ ৱেষ্ট ডেছ ইজ নৰ্থ দেশ ইজ চাউথ অ'কে ইষ্ট ৱেষ্ট নৰ্থ চাউথ এ মেইন গ'জ টেন মিটাৰ ডিউ টু ইষ্ট ত' টেন মিটাৰ গৈছে এজন মানুহে দহ মিটাৰ পূৱ দীঘল হৈ যায় চ' এইটো যদি পূব দিশ হয় পূব দিশলৈ পূৱ দিশটো অলপ দীঘলীয়া কৰি আকৌ চ' মানুহজনে পূব দিশ ইয়ালৈ চাপ'জ এইটো টেন হয় হা টেন মই এইটো পইণ্ট দিলোঁ এইটো পইণ্টলৈকে মই টেন বুলি দিছোঁ ঠিক আছে চ' এইটো পইণ্টলৈকে মানুহে দহ গৈছে মানুহজনে দহ মিটাৰ তাৰপিছত চৌব্বিছ মিটাৰ উত্তৰ দিশলৈ যায় দেন টুৱেণ্টি ফ'ৰ মিটাৰ ডিউটু নৰ্থ নৰ্থৰ ফালে কিমান যাব এইফালে টুৱেণ্টি ফ'ৰ মিটাৰ গৈছে এইটো ছাপ'জ টুৱেণ্টি ফ'ৰ মই এনে ৰাফলি আঁকিছোঁ বুজাবৰ কাৰণে হোৱাট ইজ আৰ প্ৰেজেণ্ট ডিষ্টেন্স ফ্ৰম দা ষ্টাৰ্টিং পইণ্ট ক'ৰ পৰা ষ্টাৰ্ট কৰিছিল এইটো পইণ্টৰ পৰা ষ্টাৰ্ট কৰিছিল চ' ইয়াৰে প্ৰেজেণ্ট এইটো উলিয়াব লাগে ইয়াৰে এংগলটো ঠিক আছে অ'কে ছ' এইটো উলিয়াব লাগে ফাইন চ' ইউ হেভ টু ফাইন দিছ এইটো দিয়া আছে এইটো দিয়া আছে মই যদি এংগল এ বি চি বুলি দেখোঁ এইটো এংগল এ বি চি তেতিয়াহ'লে আমি ইয়াতে কি ইউজ কৰিম বাই পাইথাগৰাছ থিয়'ৰাম পাইথাগৰাছ থিয়'ৰামৰ কি হয় এইটো হাইপ'টেনাছ স্কোৰ ইজ ইকুৱেল টু ছাম অফ দিছ টি স্কুৱেৰ চ' হাইপ'টেনা স্কোৱেৰ উই ডোণ্ট ন' দিছ ইজ টুৱেণ্টি ফ'ৰ স্কুৱেৰ এণ্ড প্লাছ টেন স্কুৱেৰ ঠিক আছে চ' আমি এতিয়া কি কৰিম কেনেকৈ উলিয়াব পাৰিম আমি এইটো চোৱা চ' জানো হাইপ'টেনাছ স্কোৱাৰ আমি উলিয়াব লাগে চ' টুৱেণ্টি ফ'ৰ স্কুৱাৰ কিমান হয় টুৱেণ্টি ফ'ৰ স্কুৱেৰ আমাৰ হয় ফাইভ হাণ্ড্ৰেড এণ্ড ছেভেণ্টি ছিক্স ঠিক আছে টুৱেণ্টি ফ'ৰ স্কুৱেৰ আমাৰ ফাইভ হাণ্ড্ৰেড এণ্ড ছেভেণ্টি ছিক্স টেন স্কুৱেৰ আমাৰ কিমান হয় হাণ্ড্ৰেড হয় যদি প্লাছ কৰা ছিক্স হাণ্ড্ৰেড ছেভেণ্টি ছিক্স হ'ব এতিয়া অপশ্যনছবোৰ চোৱা পিছফালে ছিক্স আছে মানে এনেকুৱা নাম্বাৰ হ'ব লাগিব যোনটোৰ পিছফালে ছিক্স আছে ছ' কাৰেক্ট আনচাৰ ইজ টুৱেণ্টি ছিক্স চ' ইয়াৰ পৰাই গম পালা তাৰমানে টুৱেণ্টি ছিক্সক যদি আমি স্কুৱাৰ কৰোঁ তেতিয়াহ'লে আমি এইটো পাম চ' কাৰেক্ট আনচাৰ ইজ টুৱেণ্টি ছিক্স চ' এইকেইটাই কুৱেশ্যন আমাৰ আহিছিলে হেল্থৰ এক্সামৰ টেকনিকেলত ঠিক আছে চ' আজি আমি ইয়াতে হেক কৰিলোঁ ছ' থেংক ইউ ছ' মাছ এভৰি ওৱান ফৰ বিই ইন দ্য ক্লাছ এণ্ড আৰু ইমান ধৈৰ্যৰে চাই থকাৰ কাৰণে আৰু যদি ভাল লাগিছে ক্লাছটো লাইক কৰিব শ্বেয়াৰ কৰিবা ছাবস্ক্ৰাইব কৰিব স্ক'ৰডেমি চেনেলত যদি পঢ়ি ভাল পাইছে তোমালোকে স্কৰ্ডেমি ডাউনলোড কৰিব পাৰিবা চ' এইখিনি আমাৰ আজি কৰিবলগীয়া আছিলে নেক্সট আৰু বেলেগ বেলেগ ভিডিঅ' লৈ আহিম তোমালোকৰ কাৰণে বেদিক মেথামেটিক্সৰ কুৱেশ্যন লৈ আহিম ছ' টেক কেয়াৰ এণ্ড বাই বাই